Welcome back to my channel. কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে আৰু মোৰ ভালে ইভিনিং আমি এতিয়া এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু ভিডিঅ'টোত বহুত কিবা কিবি শ্বেয়াৰ কৰিম আজিৰ ভিডিঅ'টোত কিন্তু এতিয়া আমি বনাই আছোঁ গধূলি গ্ৰিল চিকেন আৰু আজি মোৰ লগত অকল বা নাই আৰু কেইটামান মানুহ আছে মানে বাৰ জিজু আছে আপোনালোককতো জিজুক দেখুৱাই নাই ন বাকে সদায় দেখি থাকে ভিডিঅ'ত তো আজি জিজুক দেখাম আৰু এইফালে এইটো আছে আমাৰ পেটলা আৰু জিজুক দেখাই আছোঁ এইটোৱে হ'ল মোৰ জিজু আৰু জিজু থাকে লণ্ডনত তো বহুত দিনৰ মূৰত আহিছে আৰু এয়া বা আপোনালোকক দেখুওৱা হোৱাই নাছিল তো এয়া জিজু আছে তো আমি এতিয়া চাৰিটাই আছোঁ এইটো মোৰ হাজবেণ্ড আৰু এইটো আৰু ডিৰ হাজবেণ্ড তো আমি এতিয়া গ্ৰিল চিকেন বনাম কাৰণ জিজুই খাই ভাল পায় আৰু সেয়াই আৰু জিজু আপোনালোকক হাই ক'ব Hi guys, it's very nice to back in Guwahati and I'm having a beautiful evening time with my wife and my beautiful sister and my basket brother and we're gonna make some grilled chicken tonight. I'm not sure how it's gonna be because my wife is making that. So, but I have a self belief that it's gonna be very beautiful dishes. আৰু মোৰ ভিনদেউ একচুৱেলি চাউথ ইণ্ডিয়ান হয় ভিনদেউ অসমীয়া আৰু হিন্দী ভালকৈ ক'ব নাজানে আজি অকণমান অসমীয়া শিকিছে আৰু অলপ হিন্দী এতিয়াহে শিকিছে তো সেয়াই চ' ইংলিছত ক'লে আপোনালোকক আৰু এতিয়া আমি গ্ৰিল চিকেন বনাম আৰু ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভিডিঅ'টো চাই থাকিব এয়া গ্ৰিল চিকেন বনাবলৈ চিকেনখিনি ফাৰ্ষ্ট মেৰিনেট কৰিব লাগিব অলপ ৰিফাইন অইল লগতে আদা নহৰু পেষ্ট আৰু জিৰা গুড়া ধনিয়া গুড়া লগতে আপোনালোকে যি মছলা ভাল পায় দি ল'ব পাৰে দিলে মেৰিনেট কৰি 2 ঘণ্টা ফ্ৰিজত ৰাখিব লাগিব সোৱাদ অনুসৰি নিমখ আৰু লগতে মেয়নিজ দি দিব মেয়নিজ দিলে খাবলৈ বিৰাট সোৱাদ হয় এয়া মেয়নিজ অলপ বেছি পৰিমাণে দিব লাগে তো এয়া মেৰিনেট কৰি কেনে 2 ঘণ্টা ফ্ৰিজত ৰাখি ধুনীয়াকৈ গ্ৰিল কৰিবলৈ ৰেডি কৰিছে মোৰ বায়ে এয়া প্লেটত লৈ লৈছে লগতে অইল লগাই লৈছে অইল লগাই এতিয়া ধুনীয়াকৈ গ্ৰিল কৰিবলৈ তাই যাব অভেনত দিম গ্ৰিল কৰি ল'ম আৰু এতিয়া এয়া মোৰ বায়ে গৈ অভেনত ধুনীয়াকৈ সোমালে আৰু 1 ঘণ্টাৰ পিছত চিকেনখিনি ৰেডি হৈ যাব খাবলৈ আৰু লগতে এখন চাটনিও বনালে আৰু এয়া বনালে আৰু এয়া আমি গোটেইকেইটা খাবলৈ বহিছোঁ মই চিকেন খাব ইমান এটা নোৱাৰোঁ তো এপিছে খালোঁ আৰু বাহঁতেও আৰু এয়া মোৰ হাজবেণ্ড আৰু বায়ে পুৰা লেকচাৰ মাৰি খাই আছে লগতে এয়া মোৰ ভিনদেউ আৰু মোৰ বাও গোটেইকেইটা বহি খালোঁ লগত শ্বেয়াৰ কৰিলোঁ গ্ৰিল চিকেন ৰেচিপি আৰু এতিয়া আপোনালোকৰ লগত আৰু মই যে ভিডিঅ'টো মিক্স আপ কৰি দিম তো আজি আৰু অন্য এটা বস্তু শ্বেয়াৰ কৰিম একচুৱেলি কি হৈছে এতিয়া যিহেতু মোৰ প্ৰেগনেঞ্চিৰ লাষ্ট 8 মান্থছৰ লাষ্ট চলি আছে মানুহবোৰ খাব আহি আছে অলৰেডি খানাকৈ এটা ভিডিঅ' দিলোঁৱেই তো এতিয়া কি হৈছে মানুহখিনি আহিয়ে আছে এইটো উইকত পূৰা তো আজি এতিয়া ৰাতিপুৱা হ'ল তো এতিয়া আহিব আমাৰ মামা আৰু মামী মঙলৰ পৰা আহিব সৰু মামা আৰু মামী তো মামা আৰু মামীকো আপোনালোকৰ লগত চিনাকি আৰু লগতে আহিব মোৰ বেষ্ট ফ্ৰেণ্ড তাইও আহিব বেষ্ট ফ্ৰেণ্ড দুজনী মোৰ তো এতিয়া আৰু এজনী আহিব তো আজিৰ দিনটো কি কৰোঁ কি নকৰোঁ তাকো দেখুৱাম তো ভিডিঅ'টো শেষলৈ চাব তো এয়া সৰু মামাই পূৰা আহিলোঁ বনোৱাতে লাগি গৈছে লগতে মামী তো মামা আৰু মামীয়ে পূৰা বনোৱাত লাগি গৈছে দুইজনে যিহেতু ঘূৰিও যাব আকৌ মঙলৰ পৰা আহি যিহেতু ঘূৰি যাব গধূলিকৈ তো পটাপট বনাবলৈ ৰেডি কৰিছে আৰু এয়া মোৰ মায়ে পূৰা কথা পতাত ব্যস্ত আৰু এয়া মামীয়ে মাছ ভাজি আছে ঘৰৰ মাছ আৰু লগতে এয়া পায়স আৰু এয়া মোৰ বেষ্ট ফ্ৰেণ্ডজনীও আহিলে তাই আৰু মই এতিয়া খাবলৈ লৈছোঁ পায়স আমি দুটাই পায়স খাম আৰু এয়া মোৰ ফ্ৰেণ্ড গংগা দুয়োটাই বহি আছোঁ আজি যিহেতু মামা আৰু মামী আহিছে আৰু লগতে তাইও আহিছে তাই স্কুলৰ পৰা বাহিৰে আহিল তাই দুয়োটাই পূৰা লেকচাৰ মাৰি আছোঁ আৰু এতিয়া পায়স খাম তাৰপিছত আপোনালোকক দেখুৱাই দিম আৰু এতিয়া মামা মই আৰু মোৰ ফ্ৰেণ্ডজনী ভাত খাবলৈ বহিছোঁ আৰু লগতে এতিয়া যিহেতু যাবও সোনকালে আৰু মা আৰু মামীও পটাপট ভাত খাই ল'লে গাইজ আজি মামা মামীৰ লগতে এয়া মোৰ ফ্ৰেণ্ড আহিছে মোৰ বেষ্ট ফ্ৰেণ্ড হয় তাইও আহিছে তাই আহিলে তো দিনটো আজি তাই আৰু মই পূৰা লেকচাৰ দিম আৰু বহুত দিনৰ মূৰত লেকচাৰ দিম আৰু এইজনী মোৰ ফ্ৰেণ্ড গংগা হাইটো ক এটা তাই ভিডিঅ'ত উঠি বিৰাট বেয়া পায় আৰু ভিডিঅ'ত নুঠেই মই জোৰ জবস্তি অকণমান কৰিলোঁ যিহেতু আহিছে আৰু দুটাই এতিয়া লেকচাৰ মাৰি থাকিম আৰু ভাল লাগি আছে আৰু বতৰটো খুব বেয়া পূৰা বৰষুণ আৰু বাহিৰত এতিয়া লেকচাৰ মাৰোঁ অলপ আৰু আপোনালোকক দেখুৱাই থাকিম বতৰ বেয়া বৰষুণ বহুত দুইজনী ঘৰৰ ভিতৰত সোমাই পূৰা ফুল কথা পতাত ব্যস্ত আমি আমাৰ সৰু মামা হয় এতিয়া মামাহঁত যাব মঙললৈ আৰু দিনটো থাকিলে এতিয়া যাবই আৰু এয়া মামী এইজনী মামী
আৰু মামী ইমান ধুনীয়া লগাইছে আজি তো মামীহঁত এতিয়া যায় আৰু ধুনীয়াকৈ থাকবি অ'কে মানে ভাল কৰক মামা মামী আপোনালোকক দেখুৱালোঁ আৰু এতিয়া ভিডিঅ'টোত মই অন্য এটা বস্তু শ্বেয়াৰ কৰিম সেইটো হ'ল কেঁচা আমৰ জুতি আৰু কাৰ সৈতে জানেনে আজি কেঁচা আম খাম এতিয়া মাৰ ফেমিলিটো আপোনালোকক মোটামুটি দেখালোৱেই তো এতিয়া আজি ঘৰত আজি নহয় মানে 3 দিন আগত আমাৰ ঘৰত আৰু আলহী আহিছিল তো মই সেইটো ভিডিঅ' বনাই থৈ দিছিলোঁ তো আহিছিল কোন মাৰ ফেমিলি নহয় পাপাৰ ফেমিলি যিহেতু পাপাৰ ফেমিলি অহা নাছিল তো পাপাৰ ফেমিলি আহিলে তো খুৰীহঁত আহিছে খুৰী 3জনী আহিছে তো সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু খুৰীহঁতৰ লগত ল'লোঁ কেঁচা আমৰ জুতি আৰু লগতে খুৰীহঁতেও ভাত খাব আহিছিলে তো সেইটো ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ভিডিঅ'টো শেষলৈ চাব এতিয়া আমি ল'ম কেঁচা আমৰ জুতি এয়া হ'ল আমাৰ ঘৰৰ ওচৰৰ প্ৰতিমা মামী আৰু সদায় মই মামীয়ে ৰুকা আমহে খাওঁ আৰু লগতে মামীয়ে যিকোনো টেঙা বনালে মই খাওঁ বেলেগে সানিলেও আকৌ মই নাখাওঁ বেলেগে সৰুৰ পৰাই মই এনেকুৱা প্ৰতিমা মামী টেঙা বনালে খাওঁ আৰু এয়া আমাৰ খুৰীহঁতৰ লগত গোটেই সোপাই আমি টেঙা খাবলৈ বিৰাট বহিছোঁ লগে ভাগে খাই এনেও ভাল লাগে আৰু এয়া আমাৰ খুৰীহঁতে প্ৰসাদৰ যোগাৰ কৰিছে যিহেতু ভাত খাব আহিছে তেখেতসকলে পূৰা নিয়মত খুৱাব আৰু এয়া পায়সো যোগাৰ কৰিছে তো এইজনী আমাৰ খুৰীয়ে পায়স বনাই আছে লগতে ইহঁতসকলেও চব্জি কাটি আছে আৰু এয়া ঘৰৰ মাছ ধুনীয়াকৈ 2জনী খুৰীয়ে মাছ বাছি আছে আজিৰ ভিডিঅ'টোত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আজিও কি জানেনে আজিও একদম খোৱাৰে ভিডিঅ' কিমান আৰু খাম একচুৱেলি মোক আজি পাপাৰ ফেমিলিৰ পৰা মানুহ আহিছে তো খুৰীহঁত আহিছে খুৰাও আহিছে আৰু ইয়াক খুৰাৰ ল'ৰা হয় টিকলা হিৰক তো সেয়াই তো আজিও মঙলৰ পৰা আহিছে খুৰীহঁত আজিও খুৱাব আহিছে মোক আৰু খুৰীহঁতে একচুৱেলি মোৰ 7 মাহৰ যিটো পাতিছিলে একদম তেতিয়া যাব নোৱাৰিলে তো আজি খুৰীহঁতে ধুনীয়াকৈ আহিছে ঘৰত আৰু মাৰ ফেমিলিকটো দেখুৱালে আপোনালোকৰ আগতে ভিডিঅ'ত আজি পাপাৰ ফেমিলিকো দেখুৱাম তো সেয়াই আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যিহেতু এতিয়া ঘৰতে আছোঁ তো ঘৰুৱা ভিডিঅ' দিব লগা হৈছে তো সেয়াই আজি মঙলৰ পৰা আকৌ আহিছে তো দেখুৱাম আপোনালোকৰ ভিডিঅ'টো শেষলৈ চাব পুখুৰীৰ লোকেল মাছ খাই বহুত ভাল লাগে তো আজিও খুৰাহঁতে ৰাতিপুৱাই ধুনীয়াকৈ মাছ লৈ আহিছে আৰু সেয়াই তো কিবা কিবি বনাব তো আপোনালোকে দেখুৱাই থাকিম ভিডিঅ'টো আৰু মই পূৰা একদম মোৰ স্কিন পূৰা বেয়া হৈ গৈছে দেখিছেনে আপোনালোকে পূৰা মূৰটো হৈছোঁ আৰু স্কিন পূৰা ডেমেজ হৈ গৈছে এইকেইদিনত আৰু হয়ে বোলে আইতা আৰু খুৰীহঁতে বনোৱাত পূৰা ব্যস্ত খানা পূৰা ফেমিলি খুৰী এইটো আইতা আৰু এয়া মা এতিয়া একদম এয়া সৰু খুৰী এতিয়া প্ৰসাদৰ যোগাৰ কৰি আছে এতিয়া চাই থাকিব ভিডিঅ'টো আইতাই পায়স দি আছে আৰু সেইটো খুৰা আৰু খুৰীহঁতে মোক নতুন কাপোৰ দিলে গাত সকলোৱে আৰু বিৰাট ধুনীয়া ধুনীয়া কাপোৰ দিছে গোটেইকেইজনী 3জনী খুৰীয়ে এয়া সৰু খুৰী হয় তো গোটেইকেইজনী মোক ধুনীয়াকৈ কাপোৰ দিলে আৰু সেই যিহেতু নিয়ম হয় বোলে দিব লাগে নতুন কাপোৰ লগতে সৰু খুৰীয়ে খুৱাই দিলে লগতে মাজু খুৰী গোটেইকেইজনী খুৰীয়ে মোক ধুনীয়াকৈ খুৱাইও দিলে খুব মৰম কৰে মোক আচলতে ইহঁতে আৰু এতিয়া এয়া ভাতো হৈ গ'ল তো এতিয়া ভাতো খাব ওলাইছোঁ তো সেয়াই মায়ে মাছ বাছি দি আছে মই মাছ বাছি খাবও নাজানো তো এয়া মায়ে মাছ বাছি দি আছে আৰু ভাত খাবলৈ লৈছোঁ এতিয়া যদিও মা হ'ব ওলাইছোঁ নিজে এতিয়া কিন্তু মোক ফেমিলিৰ মানুহবিলাকে এতিয়াও সৰু বুলিয়ে বহুত ভাবে আৰু এতিয়াও মোক এই সৰু বাচ্ছাকেইটাৰ লগত খেলি আছোঁ আৰু চবেই একো কাম কৰিব নিদিয়ে সৰু পোৱালি নিচিনা মোক এতিয়াও ষ্টিল ভাবে আৰু সেয়াই তো এতিয়া ইয়াক খেলি আছোঁ এতিয়া খুৰাৰ ল'ৰা ছোৱালী হয় এইকেইটা এইটো টিকলি আৰু এইটো ভাইটি আৰু ইহঁতে মামা আৰু মাহী হ'ব দেই চবতকৈ সৰু মাহী হ'ব এইটো মোৰ বেবীটোৰ এইটো মাহী হ'ব আৰু ই মামা হ'ব তো সেয়া জমনি হয় আৰু তো সেয়াই তো ভাল লাগি আছে গোটেই ফেমিলি মানুহখিনি আহিলে এনেও ভাল লাগে বহুত দিনৰ মূৰত আহিলেতো আৰু বেছি ভাল লাগে সৰু মামা হ'ব ন আৰু মাহী হ'ব তো বাবু কেনেকুৱা লাগি আছে তোমাৰ ভাল লাগি আছে সি একদম এক্সাইটেড আৰু সি এতিয়াৰ পৰা পইচা জমা কৰিম বুলি ভাবি আছে আৰু কিবা দিব মামা হ'ব সি ভাগিনে খুৱাব তো সিয়াৰ বিৰাট এক্সাইটেড আৰু কেতিয়া আহিব বেবী ভাবি আছে আৰু তাই বাৰু একো গমেই নাপায় তাই বহুত সৰু হয় কিন্তু ই পূৰা এক্সাইটেড আৰু পূৰা খুৰীহঁতো গ'ল 2 দিন থাকি আকৌ যোৱাকালি আকৌ এয়া আহিছিলে মোৰ আকৌ মামী আৰু এয়া দাদাৰ পোৱালি লগতে ভাইটিহঁত আকৌ আহিছিলে তো আজি আকৌ খানা ভগৱান মই কিমান খানা খাম আৰু মামী হয় মামীহঁত আহি পাইছে আৰু এতিয়া আৰু এইটো ভাইটি হয় এইটো ভাইটি হয় আহি পাইছে আপোনালোক দেখুৱাই থাকিম ভিডিঅ'টো চাই থাকিব আৰু এইটো আমাৰ প্ৰিন্সে গাই আছে গান চলিকে এণ্টাৰটেইনমেণ্ট কৰাই আছে সি আৰু বিৰাট কমেডি আৰু সি বিৰাট এক্সাইটেড সি দাদাক হ'ব তো সিও এক্সাইটেড আৰু বেবী চাব আহি গৈছে লগতে এইফালে খানা বনাই শ'ল মাছ বনাই আছে আজি আমাৰ খুব একেট হয় মই খায়ে আছোঁ খাই মোৰ অৱস্থা নাই আৰু আজি বনাব আমাৰ এয়া অনুপম ভাইটিয়ে
খানা বনাব এতিয়া চিকেন বনাব আইও আৰু এয়া লোকেল চিকেন বনাই আছে লগতে মাছো বনাই আছে আৰু এয়া আমাৰ প্ৰিন্সে কৰি আছে টেষ্ট আৰু এয়া মামীয়ে বনাই আছে পায়স আৰু হৈ গ'ল এয়া ভাতৰ যোগাৰ ভাত দিলে আমাক সকলোকে আমি খালোঁ খাই লৈ আজি যিহেতু ঘূৰি যাব তো পটাপট যোগাৰ কৰিলে আৰু খোৱাও হৈ গ'ল আৰু খাই লৈ মই আৰু প্ৰিন্স আৰু পাহি আমি পূৰা ৰেষ্ট লৈ আছোঁ ভাত পানী খালোঁ আমি খাই লৈ এতিয়া বহিছোঁ আৰু এয়া টিকলা দুটাক দেখিছে পাহি আৰু আমাৰ প্ৰিন্স তো প্ৰিন্স আজি আহিছে মঙলদৈৰ পৰা আহিছে তো এতিয়া সি ঘৰত যাবও বিচৰা নাই মানে ইয়াতে থাকিব ইচ্ছা আৰু সেয়া আমি তেতিয়া এনেই লেকচাৰ মাৰি আছোঁ মই যিহেতু এতিয়া খেলিব নোৱাৰোৱে এনেই আৰু মুখ চুপতি মাৰি আছোঁ সিহঁতৰ লগত আৰু এই আজি ভিডিঅ'টো বহুতকেইটাক মিক্স আপ কৰি দেখালোঁ মামাহঁতে ভাত খাব অহা আৰু আজি মামীহঁতে আহিলে লগতে খুৰীহঁতে অহাও আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ লগতে মোৰ যিটো দেখালোঁ গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে কি কৰিব লাইক কমেণ্ট শ্বেয়াৰ সাবস্ক্ৰাইব যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম নতুন এটা ভিডিঅ'লৈ আজিলৈ ইয়াতে সামৰোঁ বাই